নগাঁওৰ এগৰাকী দুৰ্ভগীয়া যুৱকৰ কাহিনীয়ে এতিয়া ম্ৰিয়মান কৰি তুলিছে কাছমাৰী অঞ্চলবাসী। সুস্থ হোৱাৰ পিছতো একমাত্ৰ ধনৰ অভাৱত ঘূৰি আহিব পৰা নাই স্বগৃহলৈ। বিদ্যুৎ সংযোগী তাৰ মেৰামতি কৰিবলৈ গৈ খুঁটাৰ পৰা পৰি গুৰুতৰভাৱে আহত হৈছিল যুৱকজন। কিন্তু আৰ্থিকভাৱে দুৰ্দশাগ্ৰস্ত পৰিয়ালটিয়ে আজি পৰ্যন্ত গোটাব পৰা নাই যুৱকজনৰ চিকিৎসাৰ খৰচ, যাৰ বাবে এতিয়া গাঁওবাসীয়ে বাটে বাটে ঘূৰি সংগ্ৰহ কৰিছে যুৱকজনৰ চিকিৎসাৰ খৰচ। লাইনৰ পৰা পোষ্টৰপৰা পৰিলে, পৰি মানে কঁকালটো ভাঙি গ'ল। কঁকালটো ভাঙি যোৱাত তাৰপিছত নগাঁও চিভিলত ভৰ্তি কৰা গ'লে, ভৰ্তি কৰি তাৰপৰা গুৱাহাটী পঠিয়ালে। গুৱাহাটীতো নোৱাৰোঁ বুলি ক'লে। নোৱাৰোঁ বুলি কোৱাত মানে ৰাইজে, গাঁৱৰ ৰাইজে তোলা তুলিকৈ সহায় সাৰথি কৰি পাটনালৈ পঠিয়ালে। এতিয়া মালিকক ক'লোঁ, মানে মালিকে একোৱেই নকয়। পাটনাত কৈছোঁ যে মালিকক, মই বোলো যে আপুনি দায়িত্ব ল'ব লাগিব, আপোনাৰ দায়িত্বত কাম কৰিছে। এতিয়া তেখেতে মানে আজিলৈকে পইচা দিয়া নাই। মই এতিয়া ল'ৰাটোক মই আনিব পৰা নাই। ল'ৰাটো নাম কি? হবি। দৰিদ্ৰতাই যেন অভিশাপ হৈ পৰিছে নগাঁৱৰ এই পৰিয়ালটোৰ বাবে। চিকিৎসালয়ৰ বিচনাত চিকিৎসাধীন হৈ থকা যুৱকজনৰ নাম প্ৰাণজিৎ ডেকা। নগাঁৱৰ কাছমাৰীৰ বৰা গাঁৱৰ এটি দৰিদ্ৰ পৰিয়ালৰ ল'ৰা প্ৰাণজিৎ। দৰিদ্ৰতা মোচন কৰিবৰ বাবেই কম বয়সীয়া যুৱকজনে ঠিকাদাৰৰ অধীনত অস্থায়ীভাৱে যোগদান কৰিছিল অসম শক্তি বিতৰণ কোম্পানী লিমিটেডত। কিন্তু সেয়াই যেন আছিল তেওঁৰ বাবে দুৰ্ভাগ্য। এদিন বিদ্যুতৰ খুঁটাত উঠি তাৰ মেৰামতি কৰি থাকোঁতেই খুঁটাৰ পৰা পৰিছিল এই অনভিজ্ঞ যুৱকজন, যাৰ বাবে এতিয়া কালধুমুহা নামি আহিছে পৰিয়ালটোলৈ। কিয়নো গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত যুৱকজনৰ হাড়ৰ জটিল অস্ত্ৰোপচাৰৰ বাবে গুৱাহাটীৰ পৰা লৈ যোৱা হৈছিল পাটনালৈ। অস্ত্ৰোপচাৰ তথা এক দীঘলীয়া চিকিৎসাৰ পিছত যুৱকজন এতিয়া সুস্থ হ'ল যদিও একমাত্ৰ ধনৰ অভাৱৰ বাবেই পাটনাৰ চিকিৎসালয়ৰ পৰা ঘূৰি আহিব পৰা নাই যুৱকজন। এতিয়া নিঃসহায় হৈ পৰিছে দুৰ্ভগীয়া পৰিয়ালটিও, যাৰ বাবে এতিয়া গাঁওবাসীয়ে দান পাত্ৰলৈ ঘূৰি ফুৰিছে অঞ্চলটোৰ বাটে পথে। আপোনাৰো সদিচ্ছা থাকিলে আপুনিও সহায় কৰিব পাৰে এই দুৰ্ভগীয়া যুৱকজনক। SBI 388-3700-666-8 এই একাউণ্ট নম্বৰ অথবা 9864497155 নম্বৰত যোগাযোগ কৰিব পাৰিব আপুনিও। নগাঁৱৰ পৰা অজিত শইকীয়া, প্ৰাগ নিউজ।